আজি আপোনালোকৰ কাৰণে মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ অৱসৰপ্ৰাপ্ত প্ৰাথমিক টিউটৰ শিক্ষক সন্ধাৰ এটা গুৰুত্বপূৰ্ণ সভা আহ্বান কৰা হৈছে আৰু সেই সভা 11 জনত অনুষ্ঠিত হৈ যায়। আৰু তেখেতসকলে সেই সভা কিয় আহ্বান কৰা হৈছিলে নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্কিপ নকৰি সকলো ভিডিঅ'টো চাই থাকিব। আৰু আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেল আৰু সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো আপোনালোকে চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায়। সেইকাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ কাইণ্ডলি সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। আৰু প্ৰথম কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে যে অৱসৰপ্ৰাপ্ত প্ৰাথমিক টিউটৰ শিক্ষক সন্ধাৰ সভা আহ্বান ইয়াত লিখিছে আপোনাৰ সেইখিনি নিউজ পেপাৰ পাব্লিছ হৈছিলে 9 জনত। ইয়াত লিখিছে ৰাইজৰ বহুসংখ্যক প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ দীৰ্ঘকালীন ধৰি বিনা বেতনে পাঠদান কৰাৰ অন্তত 2 বছৰ পূৰ্বে একাংশ শিক্ষক শিক্ষয়িত্ৰীক চৰকাৰে টিউটৰ স্বৰূপে নিযুক্তি দি নিৰ্দিষ্ট নিৰক্ষণৰ সামান্য বেতন দিয়াৰ ব্যৱস্থা কৰে যদিও সেয়া তেওঁলোকৰ বাবে একোখন সংসাৰ চলাবলৈ অতিকৈ কঠিন। আৰু তাতে যিসকল টিউটৰে 2-1 বছৰ চাকৰি কৰি এই নাম লৈ বিনা পেঞ্চনত অৱসৰ গ্ৰহণ কৰিছে তেওঁলোকৰ অৱস্থা আৰু অধিক জটিল হৈ পৰিছে। নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ এটা গুৰুত্বপূৰ্ণ খবৰ, যিহেতু আমাৰ টিউটৰ শিক্ষকসকলক অসম চৰকাৰে আজি 2 বছৰৰ আগতে আমাৰ যিসকল অপাৰিকৃত শিক্ষক আছিলে তেখেতসকলক টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে। আৰু নিযুক্তি প্ৰদান কৰাৰ পাছত আমাৰ বহুতো টিউটৰ শিক্ষকসকলে বৰ্তমানলৈকে ৰিটায়াৰ বা অৱসৰ গ্ৰহণ কৰিলে। আৰু সেয়ে আমাৰ সেই টিউটৰ শিক্ষকসকল সামান্য মঞ্জুৰি দিয়াৰ উপৰিও আমাৰ সেই টিউটৰ শিক্ষকসকলৰ পেঞ্চনৰ কোনো ব্যৱস্থা নাছিলে। আৰু যিসকলে অৱসৰ গ্ৰহণ কৰিলে তেখেতসকলে অৱসৰ গ্ৰহণ কৰাৰ পাছত তেখেতসকলে পৰিয়াল চলাবৰ কাৰণে আৰু অধিক জটিল হৈ পৰিছে বুলি তেখেতসকলে ইয়াত উল্লেখ কৰিছে। আৰু ইয়াৰ পাছত তেখেতসকলে উল্লেখ কৰিছে যে সেই টিউটৰ শিক্ষকসকলক 2 বছৰ পূৰ্বে নিযুক্তি দিয়াৰ সময়ত তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰৰ শিক্ষামন্ত্ৰীৰ দায়িত্বত থকা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাই টিউটৰ ৰূপে নিযুক্তি যিসকল এদিন চাকৰি কৰিলেও তেওঁলোকক গ্ৰেজুৱেটি হিচাপে 10 লাখ টকাকৈ দিয়া হ'ব বুলি ঘোষণা কৰিছিল। নিশ্চয়কৈ আমাৰ মাননীয় বৰ্তমানৰ মুখ্যমন্ত্ৰী তেতিয়াৰ শিক্ষামন্ত্ৰী আছিলে আমাৰ সৰ্বানন্দ সোণোৱালৰ মুখ্যমন্ত্ৰী ডাকতে। আৰু বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী তেতিয়াৰ শিক্ষামন্ত্ৰী তেতিয়াই তেখেতে ঘোষণা কৰিছিলে যে এদিন চাকৰি কৰিলেও বা এদিন টিউটৰ হিচাপে চাকৰি কৰি অৱসৰ গ্ৰহণ কৰিলেও তেখেত সকলক গ্ৰেজুৱেটি হিচাপে 10 লাখ টকাকৈ প্ৰদান কৰা হ'ব বুলি তেখেতসকলে আমাক কৈছিলে আমাৰ নিযুক্তি প্ৰদান কৰোঁতে। কিন্তু আজি পৰ্যন্ত আমাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকলে অৱসৰ গ্ৰহণ কৰিলে বা যিসকলৰ ৰিটায়াৰ হ'ল তেখেতসকলে গ্ৰেজুৱেটি হিচাপে 10 লাখ টকাটো বাদ দি 1 টকাৰো তেখেতসকলে নাপালে। আৰু সেইবাবে তেখেতসকলে খুব উজাৰি কৈছে যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ যিহেতু তেখেতে শিক্ষামন্ত্ৰী হৈ থাকোঁতে আমাক টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে আৰু বৰ্তমান তেখেতে মুখ্যমন্ত্ৰী আৰু সেয়ে তেখেতে আমাৰ সেই টিউটৰ শিক্ষকসকলক যিখিনি এই গ্ৰেজুৱেটি 10 লাখ টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে সেই টিউটৰ শিক্ষকসকলক সেই 10 লাখ টকাৰ গ্ৰেজুৱেটি প্ৰদান কৰিব লাগে। আৰু তেখেতসকলক বৰ্তমান যিহেতু অৱসৰ গ্ৰহণ কৰিলে আৰু সেয়া পেঞ্চন ব্যৱস্থা কৰি দিব লাগে বুলি তেখেতসকলে দাবী উত্থাপন কৰিছে। আৰু ইয়াৰ পাছত কৈছে যে কিন্তু আজি সেই ঘোষণা ফুটুখাৰ ফেনত পৰিণীত হ'ল যিহেতু মাননীয় শিক্ষামন্ত্ৰী তেতিয়াৰ শিক্ষামন্ত্ৰী আছিলে বৰ্তমানৰ মুখ্যমন্ত্ৰী তেতিয়া তেখেতেই সেইখিনি ঘোষণা কৰিছিলে এদিন চাকৰি কৰিলেও বা এদিন টিউটৰ হিচাপে চাকৰি কৰি অৱসৰ গ্ৰহণ কৰিলেও তেখেতসকলে 10 লাখ টকাকৈ গ্ৰেজুৱেটি লাভ কৰিব বুলি কিন্তু সেইখিনি পুৰস্কাৰ পেন হ'ল বুলি তেখেতসকলে আমাক জানিব দিছে। আৰু ইয়াৰ পাছত উল্লেখ কৰিছে যে অৱসৰপ্ৰাপ্ত টিউটৰসকলে এনে বিভিন্ন সমস্যাৰ সম্পৰ্কে আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিবলৈ অহা 11 জনত গুৱাহাটীৰ গণেশগুৰি নিম্ন প্ৰাথমিক বিদ্যালয়ত এখন সভা আহ্বান কৰা হৈছে। আৰু নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ অৱসৰপ্ৰাপ্ত প্ৰাথমিক টিউটৰ শিক্ষকসকলৰ কাৰণে। তেখেতসকলে আজিৰ দিনটোত 11 জনটোত তেখেতসকলে গুৱাহাটী গণেশগুৰিত নিম্ন প্ৰাথমিকত এখন সাধাৰণ সভা আহ্বান কৰা হৈছে। আৰু সেইবাবে অৱসৰপ্ৰাপ্ত আমাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকল আছিলে তেখেতসকলে সেই সভাত অংশগ্ৰহণ কৰি তেখেতসকলে পৰৱৰ্তী পৰ্যায়ত যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব সেই সভাতে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিম বুলি ইয়াত উল্লেখ কৰিছে। আৰু সভাত সকলো অৱসৰপ্ৰাপ্ত প্ৰাথমিক বিদ্যালয়ৰ যিসকল LP আৰু MA টিউটৰ আছে তেখেতসকলক উপস্থিত থাকিবৰ কাৰণে তেখেতসকলে অনুৰোধ জনাইছিলে। আৰু সেই মৰ্মে আমাৰ সেই অৱসৰপ্ৰাপ্ত টিউটৰ শিক্ষকসকলে উপস্থিত হৈ তেখেতসকলৰ যিখিনি সিদ্ধান্ত ল'বলগীয়া আছে সেইখিনি তেখেতসকলে সেইটো গ্ৰহণ কৰিলে। আৰু সেই বিষয়ে নিশ্চয়কৈ আমি পাছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু সেয়ে নিশ্চয়কৈ আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰে তেনে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ আশা ৰাখিলোঁ। আৰু ইয়াৰ পাছত তেখেতসকলে উল্লেখ কৰিছে যে যিহেতু সেই অৱসৰপ্ৰাপ্ত প্ৰাথমিক টিউটৰ শিক্ষকৰ যিটো সভা হৈছিলে সেই সভা আহ্বান কৰাইছিলে আমাৰ ভুৱনেশ্বৰ কোঁৱৰ ছাৰ আৰু খগেন হাজৰিকা ছাৰ আৰু বিজয়া পাঠক আৰু চিত্ৰলেখা হাজৰিকাই সেইখিনি সভা আহ্বান কৰিছিলে। আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক সেইখিনি সভাত উপস্থিত থাকি দিহা পৰামৰ্শ নিশ্চয়কৈ আমাৰ টিউটৰ ছাৰ বাইদেউসকলে আগবঢ়ালে বুলি মই ভাবোঁ। আৰু তেখেতসকলক যোগাযোগ কৰা এটা নম্বৰ দিছে স্কিমত, নিশ্চয় আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই স্কিমত থকা নম্বৰটো আপোনালোকে যোগাযোগ কৰি তেখেতসকলক উচ্চ উদ্যাপনা যোগাব যিহেতু তেখেতসকলে দুগুণ উৎসাহেৰে আগবাঢ়ি আহি অসম চৰকাৰৰ লগত যুঁজ দিব পাৰোঁ আৰু অসম চৰকাৰৰ পৰা নিজৰ প্ৰাপ্যখিনি আদায় বা আজৰি আনিবলৈ তেখেতসকলে সক্ষম হয়। যিহেতু আমাৰ অৱসৰপ্ৰাপ্ত প্ৰাথমিক টিউটৰ শিক্ষকসকলৰ কি দুৰ্দশা হ'ব পাৰে নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰে। আৰু সেইকাৰণে প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে সেইখিনি কথা উপলব্ধি কৰা উচিত কাৰণ তেখেতসকলক টিউটৰ
হিসাবে নিযুক্তি দি কর্মকর্তা অবস্থাতে সামান্য এটা মঞ্জুরি প্রদান করেছে আর সেই মঞ্জুরির জড়িয়ে এদিন সেই মঞ্জুরির জড়িয়ে নিশ্চয়কৈ এখন পরিয়াল নচলে সেয়া প্রতিজন টিউটর সার বাইদেউসকলে উপলব্ধি করে আর সেই আমার টিউটর সার বাইদেউসকল সদায় অসম সরকারের দাবি উত্থাপন করে আছে যে আমার সেই টিউটর শিক্ষকসকলের মঞ্জুরিটি বৃদ্ধি করব লাগে আমার টিউটর বা টিচারলে বিনা চার্টে উন্নতি করব লাগে বলে দাবি উত্থাপন করে আছে আর ইয়ার মাজতে যখন টিউটর সার বাইদেউসকল অবসর গ্রহণ করলে তেখেতসকলের কারণেই তো আরো অধিক এই সেইখিন সমস্যা জটিল যেহেতু তেখেতসকলে টিউটর হিসাবে নিযুক্তি পায় বা কর্মকর্ত অবস্থা তেখেতসকলে সামান্য এটা যেটা মঞ্জুরি পায় সেইখিনিও অবসর গ্রহণ করার পাছত তেখেতসকলে নাপাব তেখেতসকলের পেনশনের কোনো ব্যবস্থা নাই আর সেই অসম সরকার যেখানি কথা ঘোষণা করেছিল আমাক টিউটর হিসাবে নিযুক্তি প্রদান করোতে আমার বর্তমানের মাননীয় মুখ্যমন্ত্রী তেতিয়ার শিক্ষামন্ত্রী আসলে তেখেতেই ঘোষণা করেছিল যে এদিন টিউটর হিসাবে চাকরি করলেও বা এদিন টিউটর হিসাবে চাকরি করে রিটায়ার বা অবসর গ্রহণ করলেও সেইজন টিউটরে গ্রেজুয়েট হিসাবে 10 লাখ টাকা লাভ করব কিন্তু আজি পর্যন্ত যখন আমার অবসরপ্রাপ্ত টিউটর বা যখন আমার টিউটরে কর্মরপা অবসর গ্রহণ করলে তেখেতসকলে আজি পর্যন্ত সেই 10 লাখ টাকাটা লাভ করা নাই আর সেইভাবে আমার টিউটর শিক্ষকসকলে খুব উজাড়ি মাননীয় মুখ্যমন্ত্রীক অনুরোধ জানাই আনিছে যে যারা যাতে নেকি আমার সেই সমস্যাখিনি সমাধান করে আমার যিনি গ্রেজুয়েট 10 লাখ টাকা দিয়ার প্রতিশ্রুতি সরকার দিয়েছিল সেইখানে মোকলাই দিব লাগে আর আমার সেই অবসরপ্রাপ্ত টিউটর সকলক যিনি পেনশন ব্যবস্থা আছে সেই পেনশন ব্যবস্থার জড়িয়ে তেখেতসকলক পেনশন প্রদান করব লাগে বলে আমার সেই টিউটর শিক্ষকসকলে দাবি উত্থাপন করেছে আমার টিউটর শিক্ষকসকলের কারণে এটা গুরুত্বপূর্ণ খবর নিশ্চয়কৈ আমার প্রতিজন টিউটর সার্বাইডারসকলে এইখানে উপলব্ধি করা উচিত যেহেতু আমার বর্তমানের যখন টিউটর সার্বাইডারসকল অবসর গ্রহণ করলে তেখেতসকলে ভুক্তভোগী হয়ে আছে সেই কারণে আমার প্রতিজন টিউটর সার বাইদেউসকলে সেইখানে মাত মাতা উচিত আর সেই কারণে প্রতিজন টিউটর সার বাইদেউসকলে মাত মাতিব লাগে আর যখন কর্মকর্ত অবস্থা আছে সেই টিউটর শিক্ষকসকলেও বারম্বারকৈ সরকারের দাবি উত্থাপন করেছে তেখেতসকলের যিনি সমস্যা আছে যিনি সামান্য মঞ্জুরি সেইখানে বৃদ্ধি করে তেখেতসকলক টিউটর অতি সোনকালে শিক্ষকসকলে উন্নতি করব লাগে বিনা চার্জে তেখেতসকলে দাবি উত্থাপন করিয়ে আছে আর সেয়া সরকার কেতিয়া মানিব সেয়া সরকারের কোনো স্পষ্ট এতালেকে আমি গম পোৱা নাই সেই কারণে আমার প্রতিজন টিউটর সার বাইদেউসকলে সেইখানে উপলব্ধি করে তেখেতসকলে যুঁজি থাকি লাগিব যুঁজি থাকিলে নিশ্চয়কৈ সরকার এদিন নহলে এদিন আমার টিউটর শিক্ষকসকলের সমস্যাটো ভাবিবলৈ বাধ্য হব আর যখন অবসরপ্রাপ্ত টিউটর সার বাইদেউসকল আছে তেখেতসকলকো মই অনুরোধ করিম আপনাদের চেষ্টা করে থাকুক নিশ্চয়কৈ আপনাদের যিনি গ্রেজুয়েটি প্রদান করিম বলে মাননীয় তেতিয়ার শিক্ষামন্ত্রী বর্তমানের মুখ্যমন্ত্রী প্রতিশ্রুতি আমাক দিয়েছিল আর সেই তেখেতসকলে নিশ্চয়কৈ আপনাদের যদি আপনাদের সন্থা গঠন হয় আপনাদের আমার মাননীয় মুখ্যমন্ত্রীর যদি আলোচনা হয় তেনহলে নিশ্চয়কৈ আপনাদের যিনি সমস্যা যিনি গ্রেজুয়েটি লাভ যিখিনি কথা আছে সেইখানে নিশ্চয়কৈ সরকারে মোকলাই দিব সেয়া নিশ্চয় আপনাদের চেষ্টা করব লাগবে আর সেই আশা রাখলেও আপনাদের চেষ্টা অব্যাহত রাখব আর মাননীয় মুখ্যমন্ত্রীক আমার ফল অনুরোধ করি আপনাদের আমার টিউটর শিক্ষকসকলের সমস্যাটা সমাধান করব আর যেহেতু অবসরপ্রাপ্ত টিউটর সার বাইদেউসকলে এটা পেনশনের কোনো এটকা নাপায় আর সেই কারণে আমার এই অবসরপ্রাপ্ত টিউটর শিক্ষকসকলের কথা ভাবি মাননীয় মুখ্যমন্ত্রী যাতে নাকি আমার যিনি গ্রেজুয়েটি দিম বলে কেছিল 10 লাখ টাকা সেইখানে অতি সোনকালে যেন মোকলাই দিয়ে আর আজি খবর ইমানতে হেক করলো আর সঞ্জীবকুলি ব্লগ ইউটিউব চ্যানেলটা আপনাদের চাই কিন্তু সাবস্ক্রাইব করবলে পাহরি যায় সেইকারণে আপনাদের বারবার রিকুয়েস্ট করে থাকুক কাইলে সঞ্জীবকুলি ব্লগ ইউটিউব চ্যানেলটা সাবস্ক্রাইব করব আর শেয়ার করব বলে আশা রাখলো নমস্কার জয় অসম।